আৰু ফ্ৰেণ্ডছ এতিয়া সব মন্দিৰৰ ভিতৰত কুমাই আহিছো হাই ফ্ৰেণ্ডছ নমস্কাৰ আপোনালোক সকলোকে মোৰ আজিৰ এই নতুন ভিডিঅ'টোত স্বাগতম জনাইছো আজি মই গৈ আছো গুৱাহাটীৰ এটা খুবেই চাবলগীয়া ঠাই হেতু হল পল্টন বজাৰত থকা নেপালী মন্দিৰলৈ গৈ আছো যোৱাটো ভিডিঅ'ত মই কৈছিলোঁ যাম বুলি কিন্তু যোৱা নহ'ল আৰু আজি মই গৈ আছো আৰু আপোনালোকে এটা কথা লক্ষ্য কৰিছেনে আমাৰ অসমখনত কত কিমান জাতি জনগোষ্ঠীৰ কিমান অপূৰ্ব মোহনীয় মানে চাবলগীয়া কৃষ্টি সংস্কৃতিৰে আমাৰ অসমখনক জাকত জিলিকা কৰি ৰাখিছে আৰু হয়তো সেইকাৰণেই আমাৰ অসমখন ইমান ধুনীয়া ইমান অনুপম এতিয়া যাওঁ বলক দেৰি নকৰোঁ আৰু এতিয়া মই সিদিনাৰ দৰে আজিও ইয়াৰ পৰা পেছেঞ্জাৰ ৰেলখনত গুৱাহাটীলৈ গৈ আছোঁ পল্টন বজাৰলৈ আৰু এতিয়া ৰেলত উঠি ল'লোঁ আৰু এতিয়া আহি পালোঁ মই গুৱাহাটী মানে পল্টন বজাৰ এইটো চাওক গুৱাহাটী ৰেলৱে ষ্টেচন মই আছোঁ এইটো 3 নম্বৰ প্লেটফৰ্মত এইফালে 1 নম্বৰ আৰু সেইটো পাৰে যিটো ৰেলটো ৰখি আছে সেইটো হ'ল 2 নম্বৰ প্লেটফৰ্ম মই ইয়াৰ পৰা পল্টন বজাৰলৈ গৈ আছোঁ আৰু পল্টন বজাৰতে আছে নেপালী মন্দিৰটো ইয়াৰ পৰা বেছি দূৰ নহয় আৰু এতিয়া গৈ আছোঁ এতিয়া বাজিল ৰাতিপুৱাৰ 9:37 আৰু মই এইটো 3 নম্বৰ প্লেটফৰ্মেৰে গৈ আছোঁ আৰু এতিয়া পল্টন বজাৰত যাবৰ কাৰণে এই ফ্লাই অভাৰটোত ফুটব্ৰিজেৰে উঠিব লাগিব আৰু সেইটো পাৰে যাব লাগিব ইয়াৰ পৰা সোঁফালে পল্টন বজাৰলৈ প্ৰস্থান পল্টন বজাৰলৈ এইফালে এনেকৈ যাব লাগিব এতিয়া মই পাই গ'লোঁ পল্টন বজাৰ আৰু ইয়াৰ পৰা খোজকাঢ়ি গৈ আছোঁ কাৰণ ইয়াৰ পৰা বেছি দূৰ নহয় আৰু ইয়াতে কত কিমান হোটেল আছে আৰু পল্টন বজাৰ বুলি ক'লে এটা বেলেগ ফিলিং আহে আৰু গুৱাহাটী পল্টন বজাৰ বুলি ক'লে এটা বেলেগ ফিলিংছ আহি যায় কাৰণ পল্টন বজাৰ গুৱাহাটীৰ এটা প্ৰধান ঠাই মই এতিয়া পল্টন বজাৰৰ এইখিনিত আছোঁ আৰু আপোনালোকে যদি এইফালে এনেকৈ যায় খ্ৰীষ্টান বস্তি আৰু এইফালে দিছপুৰ আৰু এইফালে ৰেলৱে ষ্টেচনটো আৰু নেপালী মন্দিৰটো ইয়াৰ পৰা ঠিক সন্মুখতে আছে নেপালী মন্দিৰটো আৰু এতিয়া নেপালী মন্দিৰটোলৈকে এতিয়া গৈ আছোঁ মই চাওক আগত সেইটো নেপালী মন্দিৰ গুৱাহাটীত ৰাস্তা পাৰ হ'বই ভয় লাগে ইমান গাড়ী পল্টন বজাৰৰ এইখিনি ঠাইতেই ভাৰতৰ স্বাধীনতাৰ কাৰণে আজাদ হিন্দ ফৌজ নিৰ্মাণ কৰা সুভাষ চন্দ্ৰ বসুৰ এটা ধুনীয়া ষ্টেচু আছে নেপালী মন্দিৰৰ একেবাৰে ওচৰতে আৰু এইটো চাওক তেওঁৰ ষ্টেচুটো এতিয়া আহি পালোঁ মই পল্টন বজাৰত থকা নেপালী মন্দিৰটো গুৱাহাটীৰ চাবলগীয়া এটা বহুত ধুনীয়া ঠাই এইটো হ'ল নেপালী মন্দিৰ আৰু নেপালী মন্দিৰৰ ওচৰতে এটা খুবেই ধুনীয়া হোটেল আছে এইটো হোটেল অতিথি আৰু এতিয়া মন্দিৰটো
আপোনালোকক দেখুৱাই আছো বলক এইটো নেপালী মন্দিৰৰ তিনিআলি আৰু এইফালৰ পৰা আপোনালোকে এইফালে দিশপুৰ যাব পাৰিব আৰু যদি আপোনালোকে এইফালে যায় এইফালে জালুকবাৰী পান বজাৰ এনেকৈ যাব পাৰিব আৰু এইটো নেপালী মন্দিৰ আৰু যদি আপোনালোকে এইফালে যায় এইফালে একে আজাদ ৰোড আৰু চাওক কিমান ধুনীয়া এটা পৰিৱেশ আৰু এইটোৱেই হ'ল নেপালী মন্দিৰ গুৱাহাটীৰ মানে চাবলগীয়া ঠাইসমূহৰ ভিতৰত এটা অন্যতম প্ৰধান ঠাই আৰু এতিয়া যাওঁ বলক মন্দিৰটো দৰ্শন কৰি আহোঁ আৰু এতিয়া মন্দিৰৰ ভিতৰলৈ গৈ আছোঁ আৰু মন্দিৰটো চাওক এষ্টাব্লিছ কৰা হৈছিল 1932 চনত নেপালী মন্দিৰ আৰু এতিয়া ভিতৰত সোমাই আহিছোঁ আৰু ফ্ৰেণ্ডছ এতিয়া চাওক মন্দিৰৰ ভিতৰত সোমাই আহিছোঁ এই মন্দিৰটো বিশেষকৈ ৰাধা আৰু কৃষ্ণৰ মন্দিৰ আজি প্ৰথম আহিছোঁ এই নেপালী মন্দিৰটোত এনেকৈ বহুতবাৰ অহা যোৱা কৰিছোঁ কিন্তু আজি প্ৰথমবাৰ দৰ্শন কৰিছোঁ যদিও এইটো ৰাধা আৰু কৃষ্ণৰ মন্দিৰ তথাপিও ইয়াত আৰু দুটা মন্দিৰ আছে এইফালে হ'ল অঞ্জনী তনয় কেশৰী নন্দন অৰ্থাৎ হনুমান মন্দিৰ আৰু এইফালে হ'ল ভোলানাথ দেৱাদিদেৱ মহাদেৱৰ মন্দিৰ এইফালে শিৱ মন্দিৰ এইটো শিৱ মন্দিৰ আৰু এই যিটো নেপালী মন্দিৰ আছে এই নেপালী মন্দিৰৰ ঠিক পিছফালে এইটো বৰখা এম ই স্কুল এইটোৱে হ'ল নেপালী মন্দিৰৰ লগতে থকা নেপালীসকলৰ গোৰ্খা এম ই স্কুল আৰু এই মাটিখিনি বোলে আগতে ব্ৰিটিছৰ আছিল না তাৰপিছত নেপালী মানুহে মানে সিহঁতৰ পৰা লৈ লৈছে আৰু এতিয়া এই মন্দিৰটো চোৱা চিতা নেপালী মানুহে কৰে না আৰু 1932 চনত অকল ইয়ালৈ আহি খুবেই ভাল লাগিলে সেৱা কৰিলোঁ ফটা লগাই ল'লোঁ আৰু মনটো খুবেই ভাল লাগিলে আৰু আজিৰ ভিডিঅ'টো ইমানেই আছিল যদি আপোনালোকৰ ভাল লাগিছে তেনেহ'লে লাইক কমেণ্ট কৰিব আৰু চেনেলটো ছাবস্ক্ৰাইব কৰি দিব